আপুনি চাইছে দুপুরৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী তেজপুৰত প্ৰবক্তাৰ আত্মহত্যাৰ চেষ্টা এজন প্ৰবক্তাৰ আত্মহননৰ চেষ্টাক লৈ চাঞ্চল্য তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰবক্তাৰ আত্মহননৰ চেষ্টা বিশ্ববিদ্যালয় সহদৰ কুঠালিতে চিপ লৈ আত্মহত্যাৰ চেষ্টা ইলেক্ট্ৰনিক এণ্ড কমিউনিকেশ্যন বিভাগৰ প্ৰবক্তা সংকটজনক অৱস্থাত প্ৰবক্তাজনক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰবক্তাৰ আত্মহত্যাৰ চেষ্টাক লৈ তেজপুৰত চাঞ্চল্য এজন প্ৰবক্তাই আত্মহননৰ চেষ্টা চলাই তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰবক্তাৰ আত্মহননৰ এই চেষ্টাৰ ঘটনা সন্মুখলৈ আহিছে বিশ্ববিদ্যালয়ৰ সৌহদৰ কোঠালিতে চিপ লৈ আত্মহত্যাৰ চেষ্টা চলাইছিল ইলেক্ট্ৰনিক এণ্ড কমিউনিকেশ্যন বিভাগৰ প্ৰবক্তাৰ এই কাণ্ড সংকটজনক অৱস্থাত প্ৰবক্তাজনক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে কি কাৰণত এই চূড়ান্ত পন্থা হাতত ল'লে প্ৰবক্তাজনে সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই সংকটজনক অৱস্থাত প্ৰবক্তাজনক উদ্ধাৰ কৰা হৈছে আৰু হস্পিটেলত ভৰ্তি কৰোৱা হৈছে যি ঘটনাক কেন্দ্ৰ কৰি বিশ্ববিদ্যালয় চৌহদত ব্যাপক উত্তেজনা বিৰাজ কৰিছে চি এম ভিজিলেন্সত পুনৰ হাজিৰ নিলম্বিত এ ডি চি সুকন্যা বৰা তৃতীয়বাৰৰ বাবে তদন্তকাৰী আৰক্ষীৰ জেৰাৰ সন্মুখীন সুকন্যা বৰা আজি চি এম ভিজিলেন্সৰ লিখিত প্ৰশ্নৰ উত্তৰ দিব লাগিব নিলম্বিত এ ডি চি সুকন্যা বৰাই যিমানেই তদন্ত আগবাঢ়িছে সিমানেই বৃদ্ধি হৈ আছে সুকন্যাৰ সম্পত্তিৰ তালিকাখন মৰিগাঁৱত 17 বিঘাৰ পৰিৱৰ্তে 27 বিঘা ভূমি আছে সুকন্যাৰ এতিয়াও কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সম্পত্তিৰ সম্পূৰ্ণ তথ্য পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে আয়ৰ তুলনাত এতিয়ালৈকে প্ৰায় 440% সম্পত্তি আছে সুকন্যাৰ এতিয়াও বহু সম্পত্তিৰ তথ্য লুকুৱাই ৰাখিছে সুকন্যা বৰাই দুদিনৰ জেৰাত কোনো উত্তৰ ভালকৈ দিয়াৰ বিপৰীতে তদন্তকাৰী দলক বিপথে পৰিচালিত কৰাৰহে চেষ্টা চলাইছে সুকন্যা বৰাই যাৰ বাবে চি এম ভিজিলেন্সে সকলো প্ৰশ্ন লিখিতভাৱে দিছে সুকন্যাক আৰু আজি সেই সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব কোটিপতি সুকন্যাই উল্লেখযোগ্য যে সোমবাৰেও দিনজোৰা জেৰাৰ অন্তত চি এম ভিজিলেন্সে ঘৰলৈ যাবলৈ দিয়ে নিলম্বিত এ ডি চি সুকন্যা বৰাক 8 বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই গান্ধীবস্তি জয়ানগৰৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ মাক আপুনি মানসিক ৰোগী বনাইছিল বুলি অভিযোগ উঠিছে কি ক'ব সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছো বলেন যিমানেই তদন্ত আগবাঢ়ি গৈছে সিমানেই যেন মুখ খোলাৰ পৰা বিৰত সুকন্যা বৰা আৰু তাৰ পিছতে চি এম ভিজিলেন্সে লিখিত প্ৰশ্ন দি পঠিয়াইছে আৰু সেই প্ৰশ্নসমূহৰ উত্তৰ আজি দিব লাগিব সুকন্যা বৰাই জানিব বিচাৰিম বৰ্তমানৰ বৰ্তমান শেহতীয়া কি খবৰ আছে আপোনাৰ হাতত জয়ন্ত আজিৰ দিনটোত 10 বজাত তেখেতক তলব কৰা হৈছিলে সেইধৰণে আচলতে 11:30 বজাত তদাৰকী কোষৰ কাৰ্যালয়ত উপস্থিত হৈছেহি সুকন্যা বৰা আৰু সুকন্যা বৰাৰ উপস্থিতি আজিৰ দিনটোত বিশেষভাৱে গুৰুত্বপূৰ্ণ এইবাবেই আছিলে কিয়নো ইয়াৰ পূৰ্বে 2টা দিন তেখেতক জেৰা চলাইছিলে কিন্তু সেই জেৰা চলোৱা সেই 2টা দিনত বিশেষভাৱে তেখেতে কোনো ধৰণৰ মুখ খোলা নাছিলে অৰ্থাৎ সম্পত্তি কিদৰে আহৰণ কৰিছিলে ক'ত ক'ত সম্পত্তি লুকাই আছে আৰু তেখেতৰ এইসমূহ সম্পত্তিৰ আঁৰৰ ৰহস্যসমূহৰ কি আছিলে সেই সকলোবোৰ আৰক্ষীয়ে তদন্ত কৰি বিচাৰিছিলে কিন্তু সেইধৰণে আচলতে সহযোগিতা স্থাপন কৰা নাছিলে বিপৰীতে তদন্তকাৰী আৰক্ষীৰ সন্মুখত সম্পূৰ্ণৰূপে নীৰৱ আৰু সম্পূৰ্ণৰূপে নিমাত হৈ বহি আছিলে কিন্তু সেইদিনাখনে সোমবাৰে যেতিয়াই যাবলৈ দিয়া হৈছিলে ঘৰলৈ সেই সময়ছোৱাত তদন্তকাৰী আৰক্ষীয়ে তেখেতসকলক কিছুমান প্ৰশ্ন দিয়া হৈছিলে যিসমূহৰ উত্তৰ লাভ কৰা নাছিলে গতিকে সেই প্ৰশ্নসমূহ দিছিলে যিসমূহ প্ৰশ্ন দিয়া হৈছিলে সেইসমূহৰ আজি উত্তৰসমূহ দিব লাগিব সুকন্যা বৰাই অৱশ্যে সেই সুকন্যা বৰাই সেইসমূহ কিদৰে সহায় কৰে আৰক্ষী তদন্তকাৰী আৰক্ষীক সেয়া হ'ব আজিৰ দিনটোত লক্ষণীয় যদি আজি আৰক্ষীক সেইধৰণে আচলতে সহায় নকৰে তেতিয়াহ'লে আৰক্ষীক কি পদক্ষেপ গ্ৰহণ কৰিব সেয়াও হ'ব লক্ষণীয় কাৰণ যিমানেই সময় বাগৰিছে সিমানে দেখিবলৈ পোৱা গৈছে সম্পত্তিৰ যিখন পাহাৰ সেই পাহাৰখন ডাঙৰ হৈ থকা দেখিবলৈ পোৱা গৈছে পূৰ্বতে মৰিগাঁৱৰ যিখিনি সম্পত্তি আহিছিলে সেই সম্পত্তিৰ 17 বিঘা ভূমিৰ কথা আহিছিলে এতিয়া পুনৰ 10 বিঘা ভূমি সংযোগ হৈছে অৰ্থাৎ 27 বিঘা ভূমিলৈ বৃদ্ধি হৈছে কামৰূপ আৰু কামৰূপ ৰুৰেল বা কামৰূপ মহানগৰৰ যি আচলতে তথ্য এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই গতিকে এই মুহূৰ্তলৈকে যদি চোৱা হয় প্ৰায় 440% তেখেতৰ আয় বহিৰ্ভূত সম্পত্তি আৰু যদি এই দুখন জিলাৰ সম্পত্তিসমূহ গোট খোৱা হয় তেতিয়াহ'লে সম্ভৱতঃ অনুমান কৰা হৈছে প্ৰায় 18 অধিক
বহিভূত আয় বহিভূত সম্পত্তি হব। গতিকে এই সম্পত্তিসমূহৰ আহৰণৰ উদ্দেশ্য বা কি ধৰণে আহৰণ কৰিব পাৰিছিলে সেই বিষয়টো আৰক্ষীয়ে চাইছে। সমান্তৰালভাৱে একেধৰণে চোৱা হৈছে যে সেই যিসমূহ জিলাত কৰ্মৰত হৈ আছিলে সেইসমূহত লগত থকা সেইসমূহ এ ডি চি বা সেইসমূহ উপায়ুক্ত আচলতে কিসমূহ প্ৰকল্পত তেখেতক নিয়োজিত কৰা হৈছিলে, যাৰ জৰিয়তে সেই প্ৰকল্পসমূহৰ সমগ্ৰৰূপে প্ৰকল্পসমূহৰ ধন আত্মসাত কৰিবলৈ সক্ষম হৈছিলে, সেই দিশটো সমান্তৰালভাৱে আৰক্ষীয়ে চোৱা বুলি জানিব পৰা গৈছে। গতিকে হয়তো তদন্ত প্ৰক্ৰিয়া দীঘলীয়া হ'ব আৰু এই ধৰণে আচলতে গোটেই প্ৰক্ৰিয়াটো কি ধৰণে সহযোগিতা আজিৰ দিনটোত সুকন্যা বৰাই আগবঢ়ায় সেয়া হ'ব লক্ষণীয়। যদি আচলতে আৰক্ষী বিচৰাৰ ধৰণে যদি আচলতে সহযোগিতা স্থাপন নকৰে তেতিয়াহ'লে হয়তো সম্ভাৱনা ব্যক্ত কৰা হৈছে যে হয়তো গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনাটো থাকিব, কিন্তু আৰক্ষীয়ে তেখেতৰ যিখিনি সহযোগিতা সেইখিনিত কি ধৰণে সন্তুষ্ট লাভ কৰে সেয়া হৈ পৰিব আজিৰ দিনটোৰ অত্যন্ত গুৰুত্বপূৰ্ণ। অর্থাৎ বিপথে পরিচালিত করার যে অভিযোগ আহিছে সুকন্যা বৰাৰ বিরুদ্ধে বলেন যদি চোৱা হয় আর সেইভাবে লিখিত প্রশ্ন দিবলগীয়া হল, তার লগতে এতিয়াও বহু সন্দেহ করা হৈছে যে গুৱাহাটীতো বহু পরিমাণের মাটি সম্পত্তি আছে, তার নথিপত্র লুকুৱাই থার তথ্য ইতিমধ্যে লাভ করা হৈছে, কৰবাত গুপ্তধন আছে নেকি তারও সন্ধানত অভিযান চলি আছে, লগতে পাসপোর্টখন এতিয়াও জমা দিয়া নাই বলেন। চাওক, যিটো গোচৰ ৰুজু হৈছে সেই ৰুজু হোৱা গোচৰৰ অনুসৰি আৰক্ষীক আচলতে সহযোগিতা স্থাপন কৰিব লাগে। যদি আৰক্ষীক সহযোগিতা স্থাপন নকৰে তেতিয়াহ'লে আৰক্ষীয়ে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰে। সেয়া আছিলে প্ৰাৰম্ভিক দৃষ্টিকোণৰ পৰা, কাৰণ আদালতৰ মজিয়াত যিখিনি তথ্য প্ৰমাণ যুগুতাব লাগিব সেইকাৰণে আচলতে প্ৰমাণ কৰিব লাগিব, কাৰণ দোষীগৰাকীয়ে স্বচক্ষে তেখেতৰ যিখিনি তথ্য সেইখিনি উদঙাব লাগিব, তথ্য দাখিল কৰিব লাগিব। কিন্তু যিহেতুকে আৰক্ষী যেতিয়াই আচলতে তেখেতক তলব কৰিছে সেই সময়ছতে সুকন্যা বৰাই আহি তদন্তকাৰী কক্ষত হাজিৰ হৈছে, সেই ধৰণে আচলতে সহযোগিতা স্থাপন কৰিছে। যদিও বা আৰক্ষীৰ যিখিনি তদন্ত কৰিবলৈ গৈছে সেইখিনি অৱস্থাত নীৰৱ হৈ আছে, সম্পূৰ্ণ নিমাত হৈ আছে, সেই ধৰণে আচলতে নিমাতি কন্যা হৈ থকাৰ পিছতো আৰক্ষীয়ে কিন্তু দেখিব পোৱা গৈছে আৰক্ষী যেতিয়াই তলব কৰিছে তেতিয়াই আচলতে আহি হাজিৰ হৈছে। সেয়েহে আৰক্ষীয়ে কোনো ধৰণৰ আচলতে আদালতৰ মজিয়াত যদি আচলতে গোটেই সহযোগিতা স্থাপন কৰা নাই বুলি তেখেতসকলে তথ্য প্ৰমাণ যুগুতাব লাগে, তেনেধৰণে আচলতে লিখিত প্ৰমাণসমূহৰ ক্ষেত্ৰত অধিক জোৰ দিয়া হৈছে। সেয়েহে সোমবাৰৰ দিনটোতে আৰক্ষীয়ে যেতিয়া ঘৰলৈ যাবলৈ আৰু আজি লক্ষণীয় হ'ব বলেন, আজি লক্ষণীয় হ'ব তদন্ত প্ৰক্ৰিয়াত সুকন্যা বৰাই কেনেদৰে সহযোগিতা আগবঢ়ায়। 11:30 বজাত উপস্থিত হৈছে, 10 বজাত সময় দিয়া হৈছিল, 11:30 বজাত উপস্থিত হৈছে, বৰ্তমান চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হৈছে আকৌ এবাৰ সুকন্যা বৰা। ধন্যবাদ বলে। আৰু জনাব বিচাৰিছোঁ ৰাজ্যৰ ৰাজনীতিৰ এটা বিশেষ খবৰ। ৰকিবুল হুছেইনে নগাঁও লোকসভা সমষ্টিৰ বাবে আবেদন দাখিল কৰাৰ পাছতে অসন্তুষ্ট হৈছে কংগ্ৰেছৰ এটা শিবিৰ। শীঘ্ৰেই কংগ্ৰেছ ত্যাগ কৰিব নগাঁও আৰু হোজাই জিলাৰ কেইবাগৰাকীও ভাষিক সংখ্যালঘু নেতাই। অসন্তুষ্ট কংগ্ৰেছ নেতৃত্বই মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে যোগাযোগ চলোৱা বুলিও বাতৰি পোৱা হৈছে। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ, ৰকিবুল হুছেইনে অনলাইনৰ জৰিয়তে আবেদন কৰিছে নগাঁও লোকসভা সমষ্টিৰ বাবে আৰু ইয়াতেই ক্ষুণ্ণ হৈ পৰিছে, অসন্তুষ্ট হৈ উঠিছে কংগ্ৰেছৰ এটা শিবিৰ। শীঘ্ৰেই কংগ্ৰেছ ত্যাগ কৰিব নগাঁও আৰু হোজাই জিলাৰ কেইবাগৰাকীও ভাষিক সংখ্যালঘু নেতাই। অসন্তুষ্ট কংগ্ৰেছ নেতৃত্বই মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে যোগাযোগ চলোৱা বুলিও এই মুহূৰ্তত খবৰ আহিছে আমাৰ হাতলৈ। নিউজ এইটিনত এই মুহূৰ্তত জনাইছোঁ এক্সক্লুচিভ খবৰ, নগাঁও আৰু হোজাই জিলাৰ কেইবাগৰাকীও ভাষিক সংখ্যালঘু নেতাই অতি শীঘ্ৰেই কংগ্ৰেছ এৰি বিজেপিত যোগদানৰ যোজা চলোৱাৰ খবৰ আহিছে। ৰকিবুল হুছেইনৰ স্থিতিক লৈ ক্ষোভ অসন্তুষ্টি প্ৰকাশ কৰিছে একাংশ কংগ্ৰেছী নেতাই। নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। নীলোৎপল, ডেভেলপমেণ্ট এই মুহূৰ্তত ৰকিবুল হুছেইন যি নগাঁওক লৈ খোৱা কামোৰা চলি আছে, কংগ্ৰেছৰ ভিতৰত বঙহৰ যুঁজ, শীতল যুদ্ধ চলি আছে, তাৰ মাজতে নগাঁও লোকসভাৰ পৰা টিকট বিচাৰিছে ৰকিবুল হুছেইনে আৰু ইয়াতে ক্ষুণ্ণ হৈ পৰিছে এটা শিবিৰ কংগ্ৰেছৰ। নিশ্চয় জয়ন্ত, আমি পূৰ্বে জনাইছিলোঁ যে যদিহে প্ৰদ্যুৎ বৰদলৈৰ সৈতে এবাৰ ৰকিবুল হুছেইনৰ যি সংঘাত আছে তাৰ পৰিণতিতে এবাৰ প্ৰদ্যুৎ বৰদলৈ হয়তো নগাঁৱৰ টিকট হেৰুৱাব পাৰে আৰু প্ৰদ্যুৎ বৰদলৈক বাধা দিবলৈ ৰকিবুল হুছেইনে যিকোনো প্ৰকাৰে চেষ্টা কৰিব বুলি বিভিন্ন সময়ত আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। আৰু শেহতীয়াকৈ আমাৰ যি খবৰ আছে, পৰহিলৈকে ৰকিবুল হুছেইনৰ সৈতে কংগ্ৰেছ নেতৃত্বৰ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব যোগাযোগ হৈছিলে। তেওঁ সোধা হৈছিলে যে তেওঁ নগাঁৱত আবেদন দাখিল কৰিব নেকি, তেওঁ কৈছিল যে তেওঁ নগাঁৱত আবেদন দাখিল নকৰে, তেওঁ কেৱল ধুবুৰীৰ বাবে আবেদন দাখিল কৰিব। কিন্তু যোৱাকালি দেখিবলৈ পোৱা গ'ল তেওঁ অনলাইন যোগে আবেদন দাখিল কৰিলে। ইয়াৰ পিছতেই যিহেতু ৰকিবুল হুছেইনে ইয়াত আবেদন দাখিল কৰাৰ পিছত আৰু ইয়াৰ পূৰ্বে আমি জনাইছিলোঁ যে দুগৰাকীকৈ সংখ্যালঘু বিধায়কে নগাঁৱত সংখ্যালঘু প্ৰাৰ্থীক সংখ্যালঘু নেতাক
টিকট দিব লাগে বলে দাবি করেছিল আর সেই সংখ্যালঘু নেতাগী আন কোনো নহয় সেইগী হচ্ছে রকিবুল হুসেন। কিন্তু আমি পুনের একটা কথা কইসো যে রকিবুল হুসেনে টিকট বিচারিছে হয়, যদিহে গৌরব গগৈয়ে নগাঁও লোকসভাত প্রতিদ্বন্দ্বিতা করিম বলে কয় তেনে কিন্তু রকিবুল হুসেনে সেই আবেদন উঠাই লব। গতি এনে এক রণকৌশল বর্তমান প্রস্তুত করা হয়েছে, কিন্তু এই সমূহ বিষয়ে ক্ষুব্ধ করে তুলিছে কংগ্রেসের শিবিরক। মই পুনৰ জনাইছো যে প্রদ্যুৎ বৰদলৈৰ সৈতে সু সম্পর্ক থকা হুজাই কংগ্রেসের ভাষিক সংখ্যালঘু কেবাগৰাকীও নেতাই কংগ্রেস ত্যাগ করবলে সাজু হয়েছে। নগাঁও যুব কংগ্রেসের কেবাগৰাকীও নেতা কংগ্রেস ত্যাগ করবলে সাজু হয়েছে আর অতি শীঘ্রেই কংগ্রেসের কংগ্রেস ত্যাগ করে বিজেপি যোগদান করার সম্ভাবনা আছে। আর এই সন্দর্ভত আমার হাতত যে খবর আছে, মন্ত্রী পীযুষ হাজরিকার সঙ্গে যোগাযোগ হয়েছে। পীযুষ হাজরিকা কৈছে যে যেহেতু ডিমা হাসাওর নির্বাচন শেষ নোহালেকে ব্যস্ত থাকিব, গতি ডিমা হাসাওর নির্বাচনের পিছতেই সঙ্গে আলোচনাত বহিব আর তারপরেই হয়তো মাঘ বিহুর পিছতেই কংগ্রেস ত্যাগ করে বিজেপি যোগদান করব কেবাগৰাকীও নগাঁও আর হোজাই জেলার কেবাগৰাকীও জ্যেষ্ঠ কংগ্রেস নেতাই। আমি পুনের কইছো যে রাজীব ভবনত এই দুদিন আবেদন দাখিল পর্ব চলি আছে, তাক লৈ এক উখল মাখল পরিবেশ হয়েছে বলে কোয়া হয়েছে কংগ্রেসের শিবিরের পর কোয়া হয়েছে যে এক উখল মাখল পরিবেশের সৃষ্টি হয়েছে রাজীব ভবনত। কিন্তু সেই উখল মাখল পরিবেশ আর হয়তো বেশিদিন না থাকবে, কারণ যেহেতু কংগ্রেসের একটা বৃহৎ শিবিরে কংগ্রেস ত্যাগ করে বিজেপি যোগদান করবলে আগবাড়িছে। গতি এই কথাই কিন্তু পুনের কংগ্রেসত যে বঙহর যুজ চলছে সেই কথা প্রতীয়মান করেছে। আর যেহেতু এগারী আমি পুনের কোথাও যে নগাঁও আর নগাঁও লোকসভাক এক বর্তমান পরিস্থিতি চলছে, নগাঁও লোকসভাক দেখবলে পাওয়া গেছে শেহতীয়াভাবে চামগুড়ির এখন সভা হয়েছিল, সেই সভাখনত ভূপেন বরায় কৈছিল যে গৌরব গগৈ যতেই স্থানতে প্রতিদ্বন্দ্বিতা করবে পারে। ইয়ার বিপরীতে কিন্তু দেববৎ শইকীয়া কৈছিল সিটিং এম এল এ কংগ্রেসত টিকট পয়া একটা সিস্টেম আছে, গতি প্রদ্যুৎ বরদলৈ যেহেতু সিটিং এম এল এ বা সিটিং এমপি, গতি সিটিং এমপি গৰাকীয়ে হয়তো প্রার্থিত পয়াত আশা আছে। কিন্তু তার বিপরীতে দেখলে পয়া গৈছিল যে ইয়ার বিপরীতে রানা গোস্বামীয়ে কিন্তু প্রদ্যুৎ বরদলৈ বিরুদ্ধে মন্তব্য করেছিল, কৈছিল যে রাহুল গান্ধীর বিরুদ্ধেও একটা সময় প্রদ্যুৎ বরদলৈ মন্তব্য করেছে বলে কৈছিল। আর এই কথা বতরার সময় কংগ্রেসের মাজত একটা সংঘাতের সৃষ্টি করেছিল। আর শেহতীয়াকৈ দেখলে পয়া গেছে যে গৌরব গগৈয়ে নগাঁওর বিভিন্ন ঠাইত সভা সমিতি করেছে, আনকি বটদ্রোয়ার বিধায়িকা শিবামণি বরায় কৈছে যে আহোম মানুষে ভোট বেশিকে পায়, গতি গৌরব গগৈয়ে নগাঁওত খেলিব লাগে। গতি এই ধরনের কথা বতরার সময় একটা কথা পুনের প্রমাণ করে তুলিছে যে কংগ্রেসের যে বঙহর যুজ চলি আছে সেই সংঘাতে কিন্তু কংগ্রেসের পুনের ক্ষতি করব। আর নগাঁও লোকসভাত যে মুখ্যমন্ত্রীগী যে কয়ে আছে যে 11.5-12 আসন আমি পাম, সেই 11.5 নগাঁও লোকসভাতে হয় আর নগাঁও লোকসভা 11.5-12 করার কৌশল নিশ্চয়কৈ বিজেপিয়ে করব, কারণ যেহেতু AIUDF এবার শক্তিশালী পার্টির নগাঁত প্রক্ষেপ করব। আর যদি কংগ্রেস আর AIUDF মধ্যে ভোট বিভাজন হয় তাহলে 51% সংখ্যালঘু ভোট থাকলেও কিন্তু বিজেপিয়ে ইয়াত শেষ আই মরার সম্ভাবনা নিশ্চয় নথকা নহয়। জয়ন্ত নিশ্চয় ধন্যবাদ নিরুৎপল, ধন্যবাদ জানাইছো আপনার এই খবর এই মুহূর্তে আপনি জানাইছে। গতি এই ডেভেলপমেন্ট কোন দিকে আগবাড়ে সেয়া লক্ষণীয় হব। লোকসভা নির্বাচনের পূর্বে নগাঁও কংগ্রেসত পুনের মুখ্যম আঘাত পড়ব নাকি রকিবুল হুসেনের এই স্থিতিক লৈ সেয়া পরবর্তী সময়ত লক্ষণীয় হব। আমি দুপুরের সংবাদ অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। সেই দলটোক পরিচালিত করার বাবে বা নেতৃত্ব লবলে আগবাড়ি অহা দেখা যাওয়া নাই। বদরুদ্দিন আজমলের ভাতৃ সিরাজউদ্দিন আজমলেই হোক, তেওঁ দুই পুত্রই হোক, কোনো কারণত দলটুক নেতৃত্ব দিয়ার ক্ষেত্রত আগ্রহ প্রকাশ করা নাই। ইয়ার বিপরীতে যুদ্ধ দলটোর নেতা আছে দ্বিতীয় পর্যায়ে, সেই সমূহ নেতার ভিতর বা যখন বিধায়ক আছে সেই সকল বিধায়কর ভিতর কোনো এজনেই এই দলটুক পরিচালিত যে করব সঠিকভাবে বদরুদ্দিন আজমলের অনুপস্থিতি সেটু সন্দেহর অবকাশ আছে, যার ফলশ্রুতিত বদরুদ্দিন আজমলে নিজেই সম্পূর্ণভাবে প্রস্তুত হয়েছে যে দলটোর ভবিষ্যৎ সুরক্ষিত করার বাবদ কতবোর পদক্ষেপ গ্রহণ করব লাগে। আর সেই পদক্ষেপ কি পদক্ষেপ গ্রহণ করব সেই বিষয়ক লো পেলে চিন্তা চর্চা আরম্ভ করেছে খুদ বদরুদ্দিন আজমলে। দলীয় শীর্ষ সূত্র বা বদরুদ্দিন আজমলের আত্মীয় কতবোর সূত্রের পর একটা কথা স্পষ্ট হয়েছে, দলটুক বা দলটোর ভবিষ্যৎ বা দলটোর যখন নেতা বা বিধায়ক আছে সেই সকলের ভবিষ্যৎ রাজনৈতিক ভবিষ্যৎ সুরক্ষিত করার স্বার্থত কতবোর কঠোর পদক্ষেপ লোলে আগবাড়িছে। এই ক্ষেত্রে হয়তো বা কোনো রাষ্ট্রীয় রাজনৈতিক দলের সঙ্গে সামিলকরণও এক পরিবেশও আহি যাব পারে, তাত এই মুহূর্তে একো কই দিব পৰা অবস্থাত নাই। কিন্তু বদরুদ্দিন আজমলে 2024 লোকসভাত যদিও কংগ্রেস বা বিরোধী ঐক্য মঞ্চের লগত লব বিচরা নাই, কিন্তু বিরোধী কংগ্রেস বা অন্যান্য দলের সঙ্গে
সু সম্পৰ্ক এটা ৰক্ষা কৰি মিত্ৰতাত আহিবৰ বাবে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এনে প্ৰেক্ষাপটত এইটো ৰাজনৈতিক দল বদৰুদ্দিন আজমলৰ দলটোৰ ভৱিষ্যত 2026ৰ যি লোকসভা বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব সেই তেতিয়ালৈকে দলটোৰ ভৱিষ্যত কি হ'ব সেইটো এই মুহূৰ্ততে কৈ দিব পৰা অৱস্থাত নাই। যদিও এই মুহূৰ্তত তেওঁলোকৰ অসম বিধানসভাৰ মজিয়াত 15গৰাকী সদস্য আছে, বিধায়ক আছে। তেনে সন্ধিক্ষণত যদি কেনেবাকৈ সদস্যজনে নকৰক, বদৰুদ্দিন আজমল যদি সুস্থ অৱস্থাত থাকে, তেওঁৰ নেতৃত্বত যদি দলটো পৰিচালিত হয় তেন্তে সঠিকভাৱে আগবাঢ়িব। যদি কিবা কাৰণত বদৰুদ্দিন আজমলৰ স্বাস্থ্যৰ অৱনতি ঘটে বা বয়স্ক দেহক তেওঁ আগবঢ়াই নিবলৈ সক্ষম নহয় তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত বদৰুদ্দিন আজমলৰ স্থানত কোনে এই দলটোক নেতৃত্ব দিব সেইটো এতিয়া চৰ্চাৰ বিষয়, দলৰ মজিয়াত ভীষণভাৱে আলোচিত হৈছে। কিন্তু অসমৰ ৰাজনীতিত, সংখ্যালঘুৰ ৰাজনীতিত, ভাষিক সংখ্যালঘুৰ ৰাজনীতিত, ধৰ্মীয় ৰাজনীতিত বিশেষ এক ভূমিকা পালন কৰি আহিছে 2005 চনৰ পৰা এইটো AIDF দলে, আৰু এই ক্ষেত্ৰত বদৰুদ্দিন আজমলৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ। 2005 চনত IMDT বাতিল হোৱাৰ পাছতে জন্মগ্ৰহণ কৰা এই দলটোৱে 2006 চনৰ বিধানসভাৰ নিৰ্বাচনত 10গৰাকীকৈ বিধায়ক জয়ী কৰি আনিবলৈ সক্ষম হৈছিল। তাৰ সম্পূৰ্ণ কৃতিত্ব যায় বদৰুদ্দিন আজমললৈকে। তাৰ পাছত 2011 চনত 18গৰাকীকৈ বিধায়ক তেওঁলোকে জয়ী কৰি আনিবলৈ সক্ষম হয় বিধানসভাৰ মজিয়ালৈকে। 2016ত অৱশ্যে 5গৰাকী হ্ৰাস পায়, 13গৰাকী বিধায়ক জয়ী হৈ আহিবলৈ সক্ষম হয়। 2021 অৰ্থাৎ বিগত বিধানসভাৰ নিৰ্বাচনত 15গৰাকীকৈ বিধায়ক জয়ী কৰি আনিবলৈ সক্ষম হয় বদৰুদ্দিন আজমল। এতিয়া কথা হ'ল 2009 চনৰ পৰা যিকেইটা লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে, 2009 চনত ধুবুৰী সমষ্টিৰ পৰা বদৰুদ্দিন আজমল নিজে জয়ী আহিছে। 2014ত তেওঁলোকে 3গৰাকীকৈ সাংসদ বদৰুদ্দিন আজমল নিজেও জয়ী হৈ গৈছে লোকসভালৈকে। 2019ত ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি জগদীপ ধানখৰক অপমান কৰা সন্দৰ্ভত কোনো মন্তব্য নকৰিলে ৰাহুল গান্ধীয়ে। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ন' কমেণ্ট বুলি কৈ কেমেৰাৰ সন্মুখৰ পৰা পলায়ন কৰিলে ৰাহুল গান্ধীয়ে। তৃণমূলৰ সাংসদ কল্যাণ বেনাৰ্জীৰ কাণ্ডত ন' কমেণ্ট বুলি কৈ দায় খোৰা মন্তব্য ৰাহুল গান্ধীয়ে। উল্লেখযোগ্য যে মঙলবাৰে সংসদ চৌহদৰ প্ৰতিবাদৰ সময়ত TMCৰ সাংসদ কল্যাণ বেনাৰ্জীয়ে অধ্যক্ষৰ মিমিক্ৰি কৰা কাৰ্য সমূহৰ পৰাই চাই উপভোগ কৰাৰ লগতে নিজে ৰেকৰ্ডিঙো কৰিছিল ৰাহুল গান্ধীয়ে। এয়া ৰাহুল গান্ধীৰ হাতত মোবাইল, তেওঁ মোবাইলৰ কেমেৰা উলিয়াই লৈছে। কল্যাণ বেনাৰ্জীয়ে মিমিক্ৰি কৰি থকাৰ সময়তে মোবাইলত বন্দী কৰিলে সেই ভিডিঅ', আৰু যাক লৈ এতিয়া সমগ্ৰ দেশজুৰি তোলপাৰ লাগিছে। এই বিতৰ্কক কেন্দ্ৰ কৰি ৰাহুল গান্ধীক প্ৰতিক্ৰিয়া বিচৰা হৈছিল, কিন্তু সংবাদ মাধ্যমৰ সন্মুখত ন' কমেণ্ট বুলি কৈ তেওঁ দায় খোৰা মন্তব্য দিয়া পৰিলক্ষিত হ'ল। আৰু ইফালে মিমিক্ৰি কাণ্ডৰ পিছতে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তৃণমূলৰ সাংসদ কল্যাণ বেনাৰ্জীয়ে। মই কাকো আঘাত দিব বিচৰা নাই,
এয়া কল্যাণ বেনার্জীর প্রতিক্রিয়া I have a great respect for the Dhankar sahab and the Vice President. I did not want to hurt anyone. So, do you think the BJP is extremely upset over it? Do you think BJP is making I am not going to comment on that. I have a great respect for the Dhankar sahab and the Vice President. I did not want to hurt anyone. So, do you think the BJP is making extremely upset over it? Do you think BJP is making I am not going to comment on that. I have a great respect for the Dhankar sahab and the Vice President, I did not want to hurt anyone. So do you think the BJP is making a big deal out of it? I have a great respect for the Dhankar sahab and the Vice President, I did not want to hurt anyone. আনহাতে সংসদ চৌহদত থকা গান্ধীৰ প্ৰতিমূৰ্তিৰ তলত প্ৰতিবাদ সাব্যস্ত কৰিব বিজেপিৰ মহিলা সাংসদসকলে বিৰোধীৰ এই কাণ্ডৰ বিৰোধিতা কৰি আজি ৰাজ্যসভাৰ সদনৰ মজিয়াতে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিলে এন ডি এ থিয় হৈ সদনৰ কাম কাজ চলাই গ'ল বিৰোধী সাংসদসকলে বিজেপি তথা এন ডি এৰ সাংসদসকলে থিয় হৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে বিৰোধীৰ প্ৰতিবাদৰ এনেদৰে বিৰোধ কৰা পৰিলক্ষিত হ'ল Nothing will go on record, दिग्विजय सिंह जी आप अनुभवी नेता हैं आपने लंबे मेरी बात तो सुन आप मेरी बात भी नहीं सुनना चाहते नहीं मेरी बात मेरी पीड़ा नहीं सुनना चाहते आप कहते हो 138 साल पुरानी पार्टी हो क्या हुआ है आपको सब पता है आपकी चुप्पी मेरे कानों में गूंज रही है खड़गे जी की चुप्पी मेरे कानों में गूंज रही है वो लीडर ऑफ अपोजिशन है कांग्रेस के अध्यक्ष हैं सबको पता है क्या कुछ हो रहा है आपको आपको अंदाजा होना चाहिए कि यदि अगर कोई व्यक्ति वीडियोग्राफी कर आनंद लेता है एम्पलीफाई करता है ये संस्कार है क्या अपने नहीं नहीं ये संस्कार है क्या यहां तक इस तरह आ गया क्या सर मैं ये है दिग्विजय सिंह जी मेरी बात सुन लीजिए जगदीप धनखड़ की कितनी बेइज्जती करो मुझे कोई चिंता नहीं है भारत के उपराष्ट्रपति की किसान समाज की मेरे वर्ग की मैं पूरी आहुति दे दूंगा हवन में मैं खुद की परवाह नहीं करता मेरी बेइज्जती कोई करता है मैं सहन करता हूं खून की घूंट पीता हूं पर मैं ये बर्दाश्त कभी नहीं करूंगा कि मेरे पद की गरिमा मैं सुरक्षित नहीं रख पाया इस सदन की गरिमा को सुरक्षित रखना मेरा काम है इस पद की गरिमा रखना मेरा काम है आप अंदाजा नहीं लगा सकते क्या हुआ है नहीं आप अंदाजा नहीं लगा सकते सर आप मैं आपकी सुनता आप एक फोन उठाते और मेरे से कहते अपने बीच में फोन में वार्तालाप दशकों तक होता रहा है इतनी बड़ी घटना हो गई पद की गरिमा गिर गई किसान समाज को बेइज्जत कर दिया मेरी जाति को अपमानित कर दिया और आप चुप हैं आपके अध्यक्ष चुप हैं द हाउस विल मीट एट 12 नून टुडे
সংসদ চৌহদত প্রতিবাদৰ সময়ত ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি জগদীপ ধনখৰৰ মিমিক্ৰি কৰাৰ পাছতে দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ইতিমধ্যে তৃণমূল কংগ্ৰেছৰ সাংসদ কল্যাণ বেনাৰ্জীৰ বিৰুদ্ধে দিল্লী আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। সাংসদ বেনাৰ্জীৰ কাণ্ডক ধিক্কাৰ দিছে বিজেপিয়ে। উল্লেখযোগ্য যে মঙলবাৰে সাংসদক নিলম্বন কৰাৰ বিৰোধিতাৰে সংসদ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰিছিল বিৰোধী সাংসদসকলে। প্ৰতিবাদৰ মাজতে অধ্যক্ষৰ মিমিক্ৰি কৰিছিল তৃণমূলৰ সাংসদ কল্যাণ বেনাৰ্জীয়ে। সাংসদগৰাকীৰ কাণ্ডত সকলোৱে হাত চাপৰি দিয়াৰ লগতে সমুখৰ পৰা চাই ভিডিঅ' পৰ্যন্ত বনাইছিল ৰাহুল গান্ধীয়ে। আৰু ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি জগদীপ ধনখৰত বিৰোধী সাংসদে অপমান কৰাৰ পিছতে ফোনযোগে খবৰ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীয়ে ঘটনাক লৈ দুখ প্ৰকাশ কৰে। মোদীয়ে লগতে বিগত 20 বছৰ ধৰি নিজে এনেধৰণৰ অপমানৰ অতিসাহ্য সহ্য কৰি অহা বুলিও আক্ষেপ প্ৰকাশ কৰে। কিন্তু দেশৰ উপৰাষ্ট্ৰপতি এনেধৰণৰ অপমানৰ সন্মুখীন হোৱাটো দুৰ্ভাগ্যজনক। ইফালে সংসদত সৰ্ববৃহৎ বিৰোধী সাংসদক নিলম্বনক লৈ চৰকাৰক আক্ৰমণ ছোনিয়া গান্ধীৰ। চৰকাৰে গণতন্ত্ৰক কণ্ঠৰুদ্ধ কৰিব বিচাৰিছে। সংসদৰ ইতিহাসত কিমান বৃহৎ সংখ্যক সাংসদৰ নিলম্বন হোৱা নাই সেয়াও মাত্ৰ যুক্তিসংগত আৰু বৈধ দাবী এটা উত্থাপন কৰাৰ বাবে। এনেদৰে চৰকাৰৰ সমালোচনাত মুখৰ হ'ল ছোনিয়া গান্ধী। সংসদ কাণ্ডক লৈ এই মুহূৰ্তত উত্তাল হৈ আছে সদন। উভয় সদনতে হাহাকাৰ হুলস্থূলীয়া পৰিস্থিতি। সংসদ ভৱনৰ নিৰাপত্তাক লৈ বিৰোধীয়ে প্ৰশ্ন উত্থাপন কৰি গৈছে আৰু তাৰ মাজতে এজন এজনকৈ মুঠ 192 গৰাকী সাংসদক নিলম্বন কৰা হৈছে। এয়া দেশৰ ইতিহাসত নজিৰবিহীন ঘটনা, যাৰ বাবে সংসদৰ বাহিৰৰ প্ৰতিবাদ সাব্যস্ত কৰিলে, প্ৰতিবাদৰ সময়ত মিমিক্ৰি কৰিলে ৰাজ্যসভাৰ অধ্যক্ষগৰাকীৰ, আৰু যাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। এফালে ইণ্ডিয়াৰ প্ৰতিবাদ আৰু আনফালে NDAৰ প্ৰতিবাদ অব্যাহত আছে, আৰু তাৰ মাজতে ছোনিয়া গান্ধীৰো প্ৰতিক্ৰিয়া। ছোনিয়া গান্ধীয়েও যথেষ্ট সমালোচনাত মুখৰ হৈ উঠা পৰিলক্ষিত হ'ল। ইমান সংখ্যক সাংসদক এনেদৰে নিলম্বন কৰা বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে, যুক্তিসংগত আৰু বৈধ দাবী এটা উত্থাপন কৰাৰ বাবে ইমান সংখ্যক সাংসদক নিলম্বনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ছোনিয়া গান্ধীয়েও। বিৰোধী নিলম্বিত সাংসদক সংসদ চেম্বাৰত প্ৰৱেশত নিষেধাজ্ঞা। সংসদৰ লবি আৰু গেলেৰীটো প্ৰৱেশত বাধা। বিৰোধীৰ 141 গৰাকী নিলম্বিত সাংসদৰ বিৰুদ্ধে এই নিষেধাজ্ঞা আৰোপ কৰা হৈছে। অসমৰ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। ऐसा होने नहीं वाला। देश के जनता ने हमको चुना है, एक जिम्मेवारी से चुना है। हम एक आदर्श के साथ, हमने इस पार्टी के साथ इतने सालों से रहे, एक आदर्श के आधार पर ये पार्टी ने इतने सालों से देश की सेवा की है और इन्हीं आदर्शों के साथ हम काम करते रहेंगे। चाहे हम पे कितना जुल्म कर ले, हमारे अधिकारों का हनन कर ले, लेकिन हम इस पार्टी की सेवा और देश की सेवा करते रहेंगे। সংসদৰ দুয়োখন সদনৰ পৰা 141 গৰাকী সাংসদক নিলম্বন কৰাৰ বিৰোধিতাৰে শুকুৰবাৰে দেশজুৰি বিৰোধী ইণ্ডিয়াৰ প্ৰতিবাদ। ইণ্ডিয়াৰ প্ৰতিটো দলে প্ৰতিবাদ সাব্যস্ত কৰিছে। আজি কংগ্ৰেছ সংসদীয় সমিতিৰ বৈঠকত পৰৱৰ্তী ৰণনীতিৰ আলোচনা কৰা হ'ব। সাংসদৰ নিলম্বন প্ৰত্যাহাৰৰ দাবী AIAAM সাংসদ আছাউদ্দিন ওৱেইছীৰ। সংসদক বিজেপিৰ চিন্তন বৈঠকৰ দৰে চলাব নোৱাৰিব বুলি মন্তব্য আছাউদ্দিন ওৱেইছীৰ। মুর্দাবাদ।
আনহাতে 13 ডিসেম্বরের সংসদ কাণ্ডর মাস্টার মাইন্ড ললিত মোহন ঝার বেঙ্গল কানেকশনক লৈ অনুসন্ধান জোরদার করে তুলিছে দিল্লি আরক্ষী। দিল্লি আরক্ষী কলকাতা আরক্ষীর সঙ্গে লগ হয়ে কেইবাটাও স্থানত অনুসন্ধান চলায়। কলকাতাত ললিত থকা ফ্লেটর উপরেও রবীন্দ্র সরণীত থকা আন এটা ফ্লেটতো অনুসন্ধান চলায়। ইকো পার্ক আরক্ষীক লগত লৈ বাগুই হাতিত থকা আন এটা ফ্লেটতো অভিযান। সংসদ ভবন কাণ্ডর 3 দিন আগলৈকে ললিতর পরিয়াল বাগুই হাতির ফ্ল্যাটটোতে আছে। কলকাতার ডেল হাউসি এলাকাত থকা বিএসএনএলর কার্যালয়তো অনুসন্ধান চলালে তদন্তকারী দলে। দুপুরা সংবাদ অব্যাহত রাখিম, লৈছো আনিতি বাণিজ্যিক বিরতি।